বিহাল সড়কের সংস্কারের দাবিতে পথ অবরোধ কর্মসূচি নারায়ণপুর বিউপুরিয়া জাতীয় সড়ক অবরোধ করে মাধবদেব কলেজের পড়ুয়াদের বিক্ষোভ স্থানীয় বিধায়কের বিরুদ্ধে ক্ষুব্ধ কলেজের পড়ুয়ারা বেহাল সড়কে যাতায়াতের ক্ষেত্রে দুর্ভোগ গ্রামবাসীদের নারায়ণপুর অঞ্চল আখারি শিক্ষানুষ্ঠান ইয়ার অঞ্চলরে হোক বা বহুত আঁতরে হোক লড়ি ইয়াত পড়ি আহে এখন নিৰ্ভৰযোগ্য শিক্ষানুষ্ঠান কিন্তু এই শিক্ষানুষ্ঠানৰ আগফালৰ যিবোৰ ৰাস্তা বা ইয়াৰ অহা যোৱা কৰা যোনটো পথ নাৰায়ণপুৰ টো বিহপুৰীয়া জৰাজীৰ্ণ অৱস্থা অতি শোচনীয় অৱস্থাত আছে যোৱাকালিয়েই ইয়াত দুজনী ছাত্ৰী পৰিছে যাৰ কাৰণে তেখেতলোক আঘাতপ্ৰাপ্ত হৈছে আৰু কিছুমান এক্সিডেণ্ট হৈ আছে কিছুমানেতো হিচাপেই কৰিব নোৱাৰি গতিকে আমাৰ অসম চৰকাৰ আমাৰ মাননীয় বিধায়ক মহোদয়লৈ আমাৰ দাবী যে এইখিনি ৰাস্তা অতি সোনকালে মেৰামতিৰ কাম আৰম্ভ কৰক আৰু আমাৰ ছাত্ৰ সমাজক অলপ হ'লেও ইয়াত অহা যোৱা কৰিবলৈ ভাল এটা পথ দি দিয়ক ধন্যবাদ